নমস্কাৰ স্বাগতম ইয়া হৈছে দ্ৰুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল 3 আগষ্টত জাগৰিডত টাটা সেমিকন্ডাক্টৰ প্ৰকল্পৰ ভূমি পূজনৰ লগতে আৰম্ভ হ'ব নিৰ্মাণ কাৰ্য দুবছৰত টাটা সেমিকন্ডাক্টৰ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ গুৱাহাটী আৰু জাগৰিডৰ মাজৰ দূৰত্ব হ্ৰাস কৰিবলৈ জোৰাপাতত নিৰ্মাণ হ'ব ৰিং ৰোড উন্নত হ'ব গুৱাহাটী আৰু জাগৰিডৰ মাজৰ যাতায়াত ব্যৱস্থা জোৰাপাতত হ'ব ৰিং ৰোড টাটা প্ৰকল্পক কেন্দ্ৰ কৰি উন্নত হ'ব জাগৰিডৰ সামাজিক আন্তঃগাঁথনি টাটাৰ সমান্তৰালভাৱে জাগৰিডত নিৰ্মাণ হ'ব আন কেইবাটাও প্ৰকল্প জাগৰিডত এই মন্তব্য মুখ্যমন্ত্ৰীৰ গোৱালপাৰাৰ মাটিয়াত বৃদ্ধাক ধৰ্ষণ কৰি হত্যাৰ চেষ্টা দুৰ্বৃত্তৰ লম্পটৰ হাতত কামুৰি কথম্পি প্ৰাণৰক্ষা 70 বছৰীয়া বৃদ্ধাৰ জঘন্য ধৰ্ষণকাণ্ডৰ পিছতে মাটিয়াত উপস্থিত হৈ পৰিস্থিতিৰ বুজ ল'লে সাংসদ বিজুলী কলিতা মেধিয়ে ধৰ্ষণকাৰী শীঘ্ৰে কৰায়ত্ত কৰিবলৈ আৰক্ষীক নিৰ্দেশ সাংসদগৰাকীৰ এজন জনজাতীয় যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি অগ্নিগৰ্ভা ত্ৰিপুৰাৰ ধৰ্মনগৰ চিকিৎসাধীন অৱস্থাত যুৱকৰ মৃত্যুৰ পিছতে নাৰায়ণপুৰত দুৰ্বৃত্তই জ্বলাই দিলে শতাধিক দোকান পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষী মোতায়ন শান্তি স্থাপনৰ বাবে দল সংগঠন ৰাইজৰে প্ৰশাসনৰ বৈঠক কলিয়াবৰৰ জনাঞ্চলত বৰ্তমানেও মুক্ত বিচৰণ পোৱালীসহ 3টা ঢেকীয়াপতীয়া বাঘৰ বিয়লি কামাখ্যা গাঁৱত ঢেকীয়াপতীয়া বিচৰণৰ দৃশ্য প্ৰত্যক্ষ কৰাৰ পিছতে চাহ বাগিচাত চেন্সৰ কেমেৰা সংস্থাপন বন বিভাগৰ কেইবাটাও গোধন নিধন কৰাৰ পিছতে বাঘক পিঞ্জৰাবদ্ধ কৰিবলৈ সষ্টম আৰক্ষী আৰু বন বিভাগ ডবকাৰ কাছাৰীপাৰাত যমুনা নৈত জাপ দি সন্ধানহীন এজন লোক নৈৰ পাৰৰ পৰা উদ্ধাৰ চেণ্ডেলৰ লগতে কিছু টকা লোকজনক নৈত জাপ দিয়া প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে ঘটনা সন্দৰ্ভত ডবকা আৰক্ষী আৰু আৰম্ভ কৰিছে তদন্ত করিমগঞ্জত চঞ্চলিকৰ হত্যাকাণ্ড করিমগঞ্জৰ পাথারকান্দিত পিতৃক হত্যা কোলাঙ্গাৰ পুত্ৰৰ প্ৰথম পত্নীৰ ভায়েক আৰু পুত্ৰই হত্যা কৰাৰ অভিযোগ আলমাস উদ্দিনক হত্যাৰ অভিযোগ পুত্ৰৰ বিৰুদ্ধে পাথারকান্দি থানাত গোচৰ ৰুজু দ্বিতীয় পত্নীৰ পৰিয়ালৰ ঘটনাৰ তদন্তৰ বাবে ঢকাখনাত বাহৰ চি আই ডি দলৰ এছ পি অমৃত ভূঞাৰ নেতৃত্বত বাহৰ পাতিছে চি আই ডি দলে সুনীল গগৈৰ পুত্ৰ পত্নী আৰু ভতিজাকক লৈ ঢকাখনা গোকামুখ আৰু ধেমাজিৰ বিভিন্ন স্থানত তদন্ত দলটোৰ দক্ষিণ কামৰূপৰ সুন্তলিত চাঞ্চলকৰ হত্যাকাণ্ড হাত ভৰি বন্ধা অৱস্থাত চোতালত উহাব আলী নামৰ কিশোৰজনৰ মৃতদেহ উদ্ধাৰ দুৰ্বৃত্তই হানি খুচি হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ ৰাইজৰ শিৱসাগৰত মহিলাক আক্ৰমণ ভাড়াঘৰৰ মালিক আব্দুল ৰহমানৰ বিৰুদ্ধে ভুক্তভোগী মহিলাৰ অভিযোগ ডাষ্টবিনত সামগ্ৰী পেলোৱাক লৈ মাৰপিট কৰা অভিযোগ শিৱসাগৰৰ নোৱালিত এই ঘটনা মহানগৰীৰ প্ৰগতি পথত পুনৰ চেইন চুৰিৰ ঘটনা মহিলাৰ ডিঙিৰ পৰা চেইন কাঢ়িলে দুৰ্বৃত্তই বাইকত অহা দুই দুৰ্বৃত্তই কাঢ়িলে মহিলাৰ ডিঙিৰ চেইন ঘটনাৰ পাছতে নিৰাপত্তাহীনতাত অঞ্চলটোৰ নাৰী সমাজ তেজপুৰৰ চকীঘাট দলঙত দুৰ্ঘটনা চলন্ত ট্ৰাকত খুন্দা স্কুটিৰ দুৰ্ঘটনাত স্কুটি চালক মণ্টু কোচৰ মৃত্যু গুৰুতৰভাৱে আহত লোকজনৰ পত্নী মঞ্জু কোচ আৰু 8 বছৰীয়া পুত্ৰ সমীৰণ কোচ আজৰা আৰক্ষীৰ জালত দুই গৰু চোৰ নলবাৰী জিলাৰ মুকালমুৱাত নিশা অভিযান চলাই আটক কৰে দুই গভাইত গৰু চোৰক কিছুমাহ পূৰ্বে আজৰা হীৰাপাৰাৰ পৰা চুৰি কৰিছিল গৰু ৰহাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জোঙাল বলৌহু পৰ্যটন ক্ষেত্ৰৰ কামৰ অগ্ৰগতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে অহা বছৰৰ প্ৰথম ভাগত প্ৰথম পৰ্যায়ৰ কাম সম্পূৰ্ণ হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ হোজাইত পুৰণি বাহন বিক্ৰীৰ নামত সক্ৰিয় বৃহৎ চুৰি চক্ৰ 5খনকৈ বিলাসী চুৰি বাহন জব্দ কৰাৰ লগতে ঘটনাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এগৰাকী মহিলাক পলাতক ঘটনাৰ মূল অভিযুক্ত মেৰামতিৰ বাবে পুৰণি শৰাইঘাট দলং বন্ধ কৰি দিয়াৰ পিছতে ভয়ংকৰ যানজট প্ৰায় 4.5 ঘণ্টা ধৰি শৰাইঘাট দলঙৰ দুয়োপাৰে আবদ্ধ শ শ বাহন ৰেল বিভাগ আৰু প্ৰশাসনৰ মাজত সমন্বয় নথকাৰ বাবে জমৰ যাতনা ভুগিলে হাজাৰ হাজাৰ লোকে ভয়ংকৰ যানজঁটৰ পিছতে যাতায়াতৰ বাবে মুকলি কৰি দিয়া হ'ল পুৰণি শৰাইঘাট দলং নিশা 8 বজাৰ পিছত পুনৰ মুকলি কৰি দিয়ে দুয়োখন দলঙৰ যাতায়াত দিনৰ 11 বজাৰ পৰা বন্ধ আছিল বাহনৰ চলাচল তৃতীয় বৰ্গৰ পদৰ বাবে অনুষ্ঠিত নহয় প্ৰাৰম্ভিক পৰীক্ষা তৃতীয় বৰ্গৰ পদৰ বাবে হ'ব কেৱল মূল পৰীক্ষা আৰু সাক্ষাৎকাৰ শীঘ্ৰে প্ৰকাশ কৰা হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ পাঠ্যক্ৰম ছ'চিয়েল মিডিয়াত ঘোষণা মুখ্যমন্ত্ৰীৰ শীঘ্ৰে প্ৰকাশ কৰা হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ পাঠ্যক্ৰম এ পি এছ চিৰ আৰ্হিত নহয় পূৰ্বৰ দৰেই হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা 7 আৰু 8 নৱেম্বৰত চৰকাৰী কৰ্মচাৰীলৈ পিতৃ মাতৃ বন্দনাৰ বাবে বিশেষ ছুটী শিলচৰত ভয়ংকৰ দুৰ্ঘটনা সুৰা ভৰ্তি গাড়ীৰ খুন্দাত 15জন লোক আহত বাহনসহ সুৰামত্ত চালকজনক গ্ৰেপ্তাৰ আৰক্ষীৰ উত্তেজিত ৰাইজে ক্ষতিসাধন কৰিলে বাহনখনৰ ৰাইজে খেদি খেদি ধৰে চালকজনক ঢকুৱাখনাৰ জামুগুৰি দলঙৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত পৰিল এল্ট' বাহন দুৰ্ঘটনাত থিতাতে মৃত্যু 2জন যুৱকৰ মৃত যুৱক দুজনৰ নাম পাপু গাটা আৰু মনোজ নাটে মৃত 2 যুৱক ধেমাজি পাছালী আদিকলীয়া গাঁৱৰ
কলিয়াবৰত বাঘৰ আতংক সোনাৰী কামাখ্যা অঞ্চলত বন বিভাগে নিশ্চিত কৰিছে তিনিটা বাঘৰ অৱস্থিতি সোনাৰী চাবাগিচাৰ 13 নম্বৰ বাগানত বাঘে নিধন কৰিলে দুটা পশুধন সোনাপুৰ চাবাগানত উলি যোৱা মৃতদেহ উদ্ধাৰ কেন্দ্ৰ কৰি তীব্ৰ চঞ্চল্য মৃত লোকজন সুৰেণ ভত্ৰা বুলি নিশ্চিত কৰিছে পৰিয়ালে 4 জুলাইৰ পৰা সন্ধানহীন হৈ আছে লোকজন বৰপেটাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখতে চুৰি কাৰ্য চুৰে লুটিলে এখন গেলামাল দোকানৰ খাদ্য সামগ্ৰীৰ লগতে নগদ ধন বিগত বৰ্ষৰ 19 আগষ্টৰ নিশাও দোকানখনত সংঘটিত হৈছিল চুৰি কাৰ্য পশ্চিম নলবাৰীৰ ককয়াত দুৰ্ঘটনাগ্ৰস্ত স্কুল বাছ কথম্পি প্ৰাণ ৰক্ষা পৰিল প্ৰায় 20গৰাকী কণ কণ ছাত্ৰ ছাত্ৰীৰ বাছখনত আছিল গোপাল চন্দ্ৰ একাডেমী স্কুলৰ শিক্ষাৰ্থীসকল দবকাৰ 36 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা ডিফুৰ পৰা দবকা অভিমুখী এখন মহিন্দ্ৰা বাহন নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে পথৰ দাঁতিত দুৰ্ঘটনাত চালকসহ আহত দুই আৰোহী ডিব্ৰুগড় জিলাৰ দিকম নাহৰতলী গ্ৰাণ্ড গাঁও ফণ্ডবাবাই লুটিলে 4 লাখ টকাৰ সোণৰ আ অলংকাৰ ফণ্ডবাবা লুটাৰ বিৰুদ্ধে দিকম আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে এবছৰে নিৰুদ্দেশ হৈ আছে ডিব্ৰুগড় জিলাৰ টিংখাং ৰাজগড়ৰ 14 নম্বৰ লাইন নিবাসী ৰবীন শ্বাহ নামৰ লোকজন কলকাতাত থকা ভনীয়েকৰ ঘৰলৈ ফুৰিবলৈ গৈছিল লোকজন তিনিচুকীয়াৰ পেঙেৰিত দাবী কৰা ধন নিবলৈ আহি গ্ৰেপ্তাৰ NSCNৰ 3 লিংক পেন দীপ্তি গগৈ নামৰ ব্যৱসায়ীগৰাকীক 10 লাখ টকা দাবী কৰিছিল নগাঁও উগ্ৰপন্থী সংগঠনটোৱে ধৃত অংকুৰ গগৈ অবিনাশ ঘোষ আৰু লোপান সিং পৌ নলবাৰীৰ কৈৰাৰা নদীপাৰত মৃতদেহ উদ্ধাৰ মৃতদেহটো কৈৰাৰা গাঁৱৰ যুৱক ৰুবুল কলিতা বুলি চিনাক্ত নলবাৰী জিলাৰ বলাকুচি পাগলাদিয়া নৈ পাৰত উদ্ধাৰ হয় মৃতদেহটো যুৱকজনৰ মৃত্যুত সমগ্ৰ অঞ্চলজুৰি শোকৰ ছা দীৰ্ঘদিনৰ মূৰত আৰম্ভ গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা দিনৰ আঢ়ৈ বজাৰ পৰা গুৱাহাটী ৰজাদুৱাৰ আৰু 2 বজাৰ পৰা গুৱাহাটী উত্তৰ গুৱাহাটী ঘাটৰ ফেৰী সেৱা আৰম্ভ জামুগুৰিহাটৰ ভৰলি চাপৰিত দুটাকৈ গভাইত চোৰক ৰাইজে কৰায়ত্ব কৰি উত্তম মধ্যম সদায় গতাই দিলে আৰক্ষীক ধৃত চোৰ দুটা বাবুল হুছেইন আৰু ছাইদুল ইছলাম হোজাৰ আমতলাত আকাশৰ পৰা খৰি পৰিল এটা অদ্ভুত যন্ত্ৰ যন্ত্ৰটোক লৈ মুহূৰ্ততে হোৱা দিব লাগে সমগ্ৰ অঞ্চলজুৰি 9 কোটি আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ কৰে যন্ত্ৰটো উদ্ধাৰ কৰাৰ সময়ত যন্ত্ৰটো জ্বলি আছিল ৰঙা লাইট বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ গৃহ সমষ্টিৰ ৰঙিয়াত প্ৰতিবাদমুখৰ ৰাইজ জৰাজীৰ্ণ পথ আৰু দলং মেৰামতিৰ দাবীত ওলাই আহিল ৰঙিয়াৰ ইছাপুৰৰ ৰাইজ 22 জুলাইৰ পৰা সদৌ অসম টিউটৰ শিক্ষক সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী ঘোষণা টিউটৰসকলৰ পদ নিয়মীয়া নকৰিলে প্ৰতিবাদৰ হুংকাৰ কামপুৰত সংবাদমেল পাতি চৰকাৰৰ বিৰুদ্ধে সৰব শিক্ষক সন্থাটো হাফলঙত ষষ্ঠ অনুসূচীৰ দাবীত প্ৰতিবাদ 24 ঘণ্টীয়া অনশনৰ কাৰ্যসূচী ৰূপায়ণ দল সংগঠনৰ প্ৰতিবাদলৈ গুৰুত্ব নাই চৰকাৰ আৰু প্ৰশাসনৰ চৰাইদেউ মৈদাম ক্ষেত্ৰ পৰিদৰ্শন কৰিলে মন্ত্ৰী নন্দিতা গাৰ্লুচাই বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্তিৰ বাবে চলিত বৰ্ষত ভাৰত চৰকাৰে প্ৰেৰণ কৰিছিল চৰাইদেউ মৈদামৰ নাম অহা 21 জুলাইৰ পৰা 31 জুলাইলৈকে নতুন দিল্লীত অনুষ্ঠিত হ'ব ইউনেস্কোৰ বিশ্ব ঐতিহ্য সমিতিৰ 46 সংখ্যক সন্মিলন সন্মিলনতে 26, 27 আৰু 28 জুলাইত বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ বাবে মনোনয়ন প্ৰেৰণ কৰা স্থানসমূহৰ বিষয়ে আলোচনা কৰা হ'ব বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্তিৰ পূৰ্বে চৰাইদেউ মৈদামৰ সীমা নিৰ্ধাৰণ কৰাৰ দাবী সংবাদমেলযোগে দাবী চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণ দাবী সমিতিৰ দাবী পূৰণ নহ'লে 18 জুলাইত চৰাইদেউ জিলা বন্ধ ঘোষণা কৰাৰ হুংকাৰ মৰিগাঁও জিলাত দুটা অবৈধ কাঠফলা মিল জব্দ মৰিগাঁও জিলাৰ গৰৈমাৰী আৰু বৰচলাত বন বিভাগে অভিযান চলাই জব্দ কৰে অবৈধ মিল দুটা বহুদিনৰ পৰাই অবৈধভাৱে চলি আছিল এই মিল দুটা গোৱালপাৰাৰ মাটি আৰক্ষীৰ বৃহৎ অভিযান বাংলাদেশলৈ ৰপ্তানি কৰিবলৈ লোৱা অৱস্থাত আৰক্ষীয়ে এখন ট্ৰাকৰ পৰা জব্দ কৰে 22টা চোৰাং গৰু ঘটনাত এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ আৰক্ষীৰ তামোলপুৰৰ চিকনিবাৰীত ড্ৰাগছৰ বিৰুদ্ধে ABMCৰ অভিযান অভিযানত জব্দ ড্ৰাগছ ভৰ্তি দুটা কণ্টেইনাৰ ঘটনাস্থলীৰ পৰা পলাল ড্ৰাগছ আসক্ত কেইবাজনো যুৱক ABMCয়ে আৰক্ষীক চমজাই দিলে ড্ৰাগছখিনি শোণিতপুৰৰ মিছামাৰীত হাতী মানুহৰ সংঘাত সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ দাঁতিকাষৰীয়া দীঘলজুলি অঞ্চলত অব্যাহত আছে বনৰীয়া হাতীৰ উপদ্ৰৱ হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিলে সুলভ মূল্যৰ দোকানঘৰ জামুগুৰিহাটৰ টৌভঙাৰ যোগীবস্তিত বনৰীয়া হাতীৰ তাণ্ডৱ বনৰীয়া হাতীৰ বৃহৎ জাকে গাঁওখনত সন্ত্ৰাস চলাই দেৱেন গগৈ নামৰ লোকজনৰ পাকঘৰ ভাঙি তহিলং কৰে মুখ্যমন্ত্ৰীৰ নিৰ্দেশনাকো কেৰেপ নকৰে একাংশ চৰকাৰী চিকিৎসক কৰ্মচাৰীয়ে দবকাত ব্যক্তিগত চেম্বাৰত ৰোগী চোৱাত ব্যস্ত চিকিৎসক চৰকাৰী চিকিৎসালয়ত ৰোগীৰ হাহাকাৰ সোণাপুৰ জিলা চিকিৎসালয়ত চিকিৎসকৰ প্ৰতিবাদ বহিৰ্বিভাগ সেৱা বৰ্জন প্ৰতিবাদকাৰী চিকিৎসকৰ চিকিৎসকৰ নিৰাপত্তাৰ দাবীত সাব্যস্ত কৰে প্ৰতিবাদ কুকুৰবাৰী চিকিৎসালয়খনত এগৰাকী প্ৰসূতিৰ গৰ্ভস্থ সন্তানৰ মৃত্যুক সৃষ্টি কৰি উত্তেজনাৰ পৰিস্থিতিৰ উদ্ভৱ হয় চিকিৎসকৰ প্ৰতিবাদৰ বাবে হাৰাশাস্তিৰ সন্মুখীন ৰোগীসকল
রাজ্যের আভ্যন্তরীণ জল পরিবহন বিভাগত অরাজকতা ঘাট তত্ত্বাবধায়ক তথা উপরমহলক মেনেজ করে কর্তব্যত উপস্থিতি দেখায় ধুরন্ধর কর্মচারী দরমহার নামত লুটি আছে রাজকোষের ধন। নুমলীগড়ের বংকালত শিক্ষামন্ত্রী রমেশ পেগু বান বিধ্বস্ত অঞ্চল পরিদর্শন করে পরিস্থিতির বুঝ লয়। বন্যার্তর বানত ক্ষতি হওয়া শিক্ষার্থীর কিতাবপত্রের বিদ্যালয়ের সা সামগ্রী যোগানোর ক্ষেত্রে বিশেষ ব্যবস্থা গ্রহণের ঘোষণা শিক্ষামন্ত্রীগুলি। মহানগরীর সুন্দরবন নগর হত্যাকাণ্ডের ঘটনা সৈয়দ আলী নামের এজন ব্যবসায়িক হত্যা বন্ধুয়ে হত্যা করার সন্দেহ স্থানীয় লোকের বিগত দুমাস ধরে অঞ্চল ভারতীয় হিসাবে আছিল সৈয়দ আলী। ভাড়াঘর ভতিজাকর সত্যি আসিল ধুবুরীর সৈয়দ আলী। গ্রীষ্ম বন্ধর পরিয়ার লোক গেছিল ঘর, নিশা দুজন বন্ধু আছিল সৈয়দ আলীর ঘর, ঘটনাস্থলীত উপস্থিত হয়ে তদন্ত হাতিগাঁও আরক্ষী। দ্রুত সংবাদত এইখানে সময় বাণিজ্যিক বিরতির। কেম্পেইনিং এটা আরম্ভ করেছো আর প্রথম সিগনেচারটো অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয় করলে। তো তেখেতে লাভলীনা শুভেচ্ছা দিলে, লাভলীনার লগত ভিডিও কনফারেন্সিংত কথাও পাতিলে জার্মানির ট্রেনিংত। তো লাভলীনা অত্যন্ত ভাল হেৰি ট্রেনিং করে আছে আর সি এম স্যারে লাভলীনাক সাহস দিছে যে আরো ভালকে করক যাতে এবার গোল্ড মেডেল আহিব পারে। অলিম্পিক গেমসর 75 কিলোগ্রাম শাখাত অংশ লব লাভলীনায়। নতুন ইভেন্টত লাভলীনায় জগৎ জেনিব বলে বিশ্বাসী হেমন্ত কলিতা। অত্যন্ত আশাবাদী যে লাভলীনায় যি ধরনের ট্রেনিং করে আছে এবার, জার্মানির যে ধরনের ট্রেনিং করেছে আমার ইন্ডিয়া টিমটোয়ে, তো আমি আশা রাখিছো যে লাভলীনায় নিশ্চয় মেডেল পাব। 24 জুলাই গেমস ভিলেজত প্রবেশ করব লাভলীনায়। অলিম্পিকত লাভলীনার প্রথমক্ষণ খেল আছে 31 জুলাই। ক্যামেরা পার্সন প্রভাস সিংহর সঙ্গে বিপুল বর্মনের রিপোর্ট, নিউজ 18 অসম নর্থ। অলিম্পিক গেমসত ভারতীয় দলত অসমৰ একমাত্র খেলুৱৈ লাভলীনা বৰগোহাঁই। সম্প্রতি লাভলীনা ব্যস্ত আছে জার্মানীত। জার্মানীত অলিম্পিকৰ ওয়ার্ম আপ ম্যাচত উজলি উঠিছে তারকা বক্সারগৰাকী। ওয়ার্ম আপ ম্যাচত লাভলীনার হাতত ধরা হয় জার্মান, আয়ারল্যান্ড, অস্ট্রেলিয়ার বক্সার। লাভলীনার এনে জয়যাত্রার সময়তে 26 জুলাইর পর 11 আগস্ট ফ্রান্সের রাজধানী শহর প্যারিসত হবলগিয়া অলিম্পিক গেমসর লাভলীনা শুভেচ্ছা জানালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। লাভলীনাল শুভেচ্ছা জানায় এখন মুগার গামোচাত স্বাক্ষর করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। শুভেচ্ছামূলক গামোচাখনত প্যারিসত লাভলীনাক অর্পণ করব বক্সিং ইন্ডিয়ার সচিব প্রধান হেমন্ত কলিতা। হয়, অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয়ে লাভলীনাক শুভেচ্ছা জ্ঞাপন করলে। আমি অসম বক্সিং সন্ধ্যার ফলের পর এখন ফুলাম গামোচাত আমার সিফিনিচার মহোদয়ের সিগনেচার, আমি বেস্ট উইশের সিগনেচার, আমি ক্যাম্পেইনিং এটা আরম্ভ করেছো আর প্রথম সিগনেচারটো অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয়ে করলে। তো তেখেতে লাভলীনাক শুভেচ্ছা দিলে, লাভলীনার লগত ভিডিও কনফারেন্সিংত কথাও পাতিলে জার্মানির ট্রেনিংত। তো লাভলীনা অত্যন্ত ভাল হেৰি ট্রেনিং করে আছে আর সি এম স্যারে লাভলীনাক সাহস দিছে যে আরো ভালকে করক যাতে এবার গোল্ড মেডেল আহিব পারে। অলিম্পিক গেমসর 75 কিলোগ্রাম শাখাত অংশ লব লাভলীনায়। নতুন ইভেন্টত লাভলীনায় জগৎ জেনিব বলে বিশ্বাসী হেমন্ত কলিতা। অত্যন্ত আশাবাদী যে লাভলীনায় যি ধরনের ট্রেনিং করে আছে এবার, জার্মানির যে ধরনের ট্রেনিং করেছে আমার ইন্ডিয়া টিমটোয়ে, তো আমি আশা রাখিছো যে লাভলীনায় নিশ্চয় মেডেল পাব। 24 জুলাইত গেমস ভিলেজত প্রবেশ করব লাভলীনায়। অলিম্পিকত লাভলীনার প্রথমক্ষণ খেল আছে 31 জুলাই। ক্যামেরা পার্সন প্রভাস সিংহর সঙ্গে বিপুল বর্মনের রিপোর্ট, নিউজ 18 অসম নর্থ। নগাঁওর টাউন তেলিয়াগাঁত ব্যাপক যে প্রতিক্রিয়ার সৃষ্টি হয়েছে, কারণ একটা পথকে দুবার নির্মাণ করার অভিযোগ উত্থাপন হয়েছে। প্রথমে মানে এখন ফলক দেখালে বলে বিচারিছো, আজি এইটা হচ্ছে টাউন তেলিয়াগাঁওর একটা পথ, যে পথ
ইতিমধ্যে এম জি এনেকাৰ নিৰ্মাণ কৰি থকা হৈছে সোতৰ লাখ টকা ব্যয় সাপেক্ষে আৰু আমি যি দেখুৱাই আছো বৰ্তমান এয়া হৈছে এখন ফলক দেখুৱাইছো এয়া যি 15 মাৰ্চ 2024 তাৰিখে দীপলু গাঁও পঞ্চায়তৰ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল মহানগৰীৰ ৰঘুবেন্দ্ৰ হত্যাকাণ্ডৰ ৰহস্য ফাদিল ঘটনাত অভিযুক্ত হত্যাকাৰী গ্ৰেপ্তাৰ আৰক্ষীৰ অভিযুক্ত পৰিয়ালটোৰ এগৰাকী যুৱতীয়ে মাতি নিছিল ৰঘুবেন্দ্ৰক এটা বস্তাত বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল লোকজনৰ মৃতদেহ মহানগৰীৰ হাতীগাঁৱৰ সিজুবাৰীত যুৱকৰ ৰহস্যজনক মৃত্যু মৃত যুৱকজন মেহেৰ আলী যুৱকজনক হত্যাৰ সন্দেহ পৰিয়ালৰ ঘটনা সন্দৰ্ভত পৰিয়ালটোৱে হাতীগাঁও আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ মহানগৰীৰ হাতীগাঁও আৰক্ষীৰ জালত বাইক চোৰৰ বৃহৎ গেং মহানগৰীৰ ভিন্ন স্থানৰ বাইক চুৰি কৰি মেঘালয় হৈ বাংলাদেশলৈ চালান দিছিল চোৰৰ গেংটোৱে আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে 6টা দুৰ্ধৰ্ষ বাইক চোৰক তিনিচুকীয়াৰ জাগোনৰ নিচামুক্তি কেন্দ্ৰৰ পৰা ড্ৰাগছ আসক্ত 11 যুৱকৰ পলায়ন জাগোনৰ 8 মাইলস্থিত ছবৰ লাইফ নামৰ নিচামুক্তি কেন্দ্ৰৰ এই ঘটনা কেন্দ্ৰৰ কৰ্মচাৰীক গাফিলতিৰ বাবেই ঘটনা সংঘটিত হোৱাৰ অভিযোগ 45 দিন পাছতো ফাদিল নহ'ল ঢকুৱাখানাৰ সাপতীয়াৰ নৃশংস হত্যাকাণ্ডৰ ৰহস্য তৃতীয়বাৰৰ বাবে ঘটনাস্থলীত উপস্থিত হৈ ফৰেনচিক বিশেষজ্ঞই নমুনা সংগ্ৰহ কৰি আৰম্ভ কৰিছে পৰীক্ষা নিৰীক্ষা পশ্চিম নলবাৰীৰ এটি বিধ্বস্ত পথে চলাচল কৰাইছে স্থানীয় ৰাইজক গড়কাপ্তানি পথৰ বিধ্বস্ত ৰূপত এতিয়া মানুহ অতিষ্ঠ সেয়েহে ভূঁই ৰুই প্ৰতিবাদ মহিলাৰ এজাক বৰষুণ দিলেই বোকাময় হৈ পৰা পথছোৱা মেৰামতিৰ বাবে বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষক আবেদন কৰি আহিছে যদিও কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় লোকৰ কিয়কৰ 1 নম্বৰ কাৱৈমাৰী গাঁৱত বানত পৰি 13 মহীয়া দেৱশেষৰ মৃত্যু বিগত 15 দিনে জলবন্দী গাঁওখনৰ ৰাইজ গৰু ছাগলীৰে সহাৱস্থান কৰিবলগীয়া হৈছে অসহায় বন্যাৰ্তৰ জোনাইৰ চিমেণ্ট নদীত ফটো তুলিবলৈ গৈ সন্ধানহীন এজন ছাত্ৰ সন্ধানহীন ছাত্ৰজন ডিব্ৰুগড় জ্ঞান বিজ্ঞান একাডেমীৰ অজিতেশ হাজৰিকা সহপাঠীৰ সৈতে নৈখনৰ সৌন্দৰ্য উপভোগ কৰিবলৈ গৈছিল ছাত্ৰজন পাৰৰ কবলত ধাৰাপুৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ জলমগ্ন মহানগৰীৰ ধাৰাপুৰৰ খানামুখ হাওৰাপাৰাৰ লগতে আজাৰাৰ বহু অঞ্চল বানত নষ্ট বিঘাই বিঘাই ভূমিৰ কৃষিশস্য মহানগৰীৰ দীপৰ বিলত বৃদ্ধি পাইছে জলপৃষ্ঠ ব্ৰহ্মপুত্ৰত পানী ওলোৱা সোমোৱা বন্ধ হৈ পৰাত বিলখনত বৃদ্ধি পাইছে জলপৃষ্ঠ উফন্দি উঠা ব্ৰহ্মপুত্ৰৰ বাবে খুলিব পৰা নাই ধাৰাপুৰ গাড়ীগাঁও সংযোগী পথৰ স্লুইচ গেট বানত ক্ষতিগ্ৰস্ত শিৱসাগৰৰ বকতা খঙ্গীয়া গাঁৱত অৱস্থিত প্ৰাৰম্ভ নামৰ এটি কুটিৰ উদ্যোগটোৰ কাৰখানা গৃহত থকা যন্ত্ৰপাতিবোৰ বৰ্তমানে পানীৰ তলত আনহাতে বানৰ কবলত প্ৰায় 5 লাখতকৈ অধিক টকাৰ সা সামগ্ৰী অনিষ্ট হয় উদ্যোগটোৰ বানৰ পিছত এতিয়া খহনীয়াৰ আতংক ধিঙৰ বিলিঙাবাৰীত ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ ভয়ংকৰ ৰূপ নদীৰ বুকুত বিলীন হ'ল এটা মছজিদ গৃহহীন বহুকেইটা দৰিদ্ৰ কৃষক পৰিয়াল গোৱালপাৰা জিলাৰ বানাক্ৰান্ত এলেকাসমূহ পৰিদৰ্শন কৰে প্ৰাক্তন সাংসদ বদৰুদ্দিন আজমলে জিলাখনৰ বসন্তপুৰ এন চি চৰ টিয়াপাৰা চৰ বলদমাৰী চৰ খৰমুজা চৰ আদি এলেকাত বান সাহায্য বিতৰণ আজমলৰ কলিয়াবৰৰ হাতীমৰাত ভগ্নমথাউৰিৰ সন্মুখৰ কোফাৰ ডেম মেৰামতিৰ কাম অব্যাহত জলসম্পদ বিভাগৰ বিগত 2 জুলাইত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে ভাঙি নিছিল হাতীমৰা মথাউৰি আজিও জলমগ্ন হৈ আছে বান বিধ্বস্ত বৰচলাৰ বচাশিমলু অঞ্চলৰ এখন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ বিগত 10 দিনে প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটো জলমগ্ন হৈ থকাত বন্ধ হৈ আছে স্বাস্থ্যসেৱা শিৱসাগৰৰ ৰাজমাইৰ বান শিবিৰত ভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ দিচাঙৰ বানৰ কবলত শিৱসাগৰৰ কেইবাটাও অঞ্চল বান কমিছে যদিও এতিয়াও পানীৰ তলত বহু বন্যাৰ্তৰ ঘৰ পথৰ দাঁতিত দিন পাৰ কৰিছে অসহায় বন্যাৰ্তৰ গহপুৰৰ দাঁতকলাৰ বন্যাৰ্তসকলৰ কাষত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা দেৱেন শইকীয়া তেওঁ বন্যাৰ্তসকলৰ মাজত 60টা পৰিয়ালক বিতৰণ কৰিলে চেনিটাৰী কিট বানৰ পৰা পৰিত্ৰাণৰ বাবে লাহোৱালৰ খাগৰি মাইজানত বন্তি জ্বলাই অদৃষ্টজনক প্ৰাৰ্থনা অসহায় কৃষকৰ লাহোৱালৰ বিভিন্ন অঞ্চলত আহাৰ মহীয়া বানত নষ্ট হৈছে শ শ কৃষক পৰিয়ালৰ শালি ধানৰ খেতি বান বিধ্বস্ত গহপুৰৰ বিভিন্ন প্ৰান্তৰ লগতে গহপুৰ পৌৰসভাৰ ৱাৰ্ডসমূহত এতিয়া গহপুৰৰ মেলেৰিয়া বিভাগে ফগিঙৰ ব্যৱস্থা গ্ৰহণ কৰিছে ফগিঙৰ জৰিয়তে মহৰ প্ৰাদুৰ্ভাৱ কমোৱাৰ চেষ্টা বিভাগৰ উত্তৰাখণ্ডত মহৰ আক্ৰমণৰ পৰা কথম্পি ৰক্ষা পৰিল 2 যুৱতী এখন দোকানৰ সন্মুখত যুঁজত লিপ্ত হ'ল 2টা মহ ঋষিকেশৰ মুনিকিৰেটি ৰামঝোলাত সংঘটিত হৈছে এই ঘটনা
ত্রিপুরার ধর্মনগরত সুরার অবৈধ বেহার বিরুদ্ধে আরক্ষীর অভিযান আনন্দ বাজারের রাজনগর অঞ্চলত আরক্ষী উৎখাত করলে বাংলাদেশী সুরার 20টারও অধিক ঘাটি ধর্মনগর থানার ভারপ্রাপ্ত বিষয়া হিমাদ্রী সরকারের নেতৃত্ব চলিছিল অভিযান দুদিনিয়া উত্তর পূব ভ্রমণত ডোনার মন্ত্রী জ্যোতিরাদিত্য সিন্ধিয়া শুক্রবারে মেঘালয়ের মুখ্যমন্ত্রী সাক্ষাতের পিছত আজি অসমৰ মুখ্যমন্ত্রী সাক্ষাৎ করে হামাসে মুকলি করলে ইসরায়েলি সৈন্যক আক্রমণের ভিডিও হামাসের সেনা শাখায় মুক্তি করেছে এই ভিডিওটি ভিডিওত দেখা গেছে গাজার ইসরায়েলি সেনার উপর চলা আক্রমণের দৃশ্য উত্তর প্রদেশত কার্গিল বিজয় দিবসের 25 বছরীয় জয়ন্তী উদযাপন সারাসাওয়া বায়ুসেনা ঘাটিত শ্রদ্ধাঞ্জলি অনুষ্ঠান ত্রিপুরার ধর্মনগরের গন্ডাসরাত যুবকের মৃত্যুক লো উত্তেজনা ঘটনাক লো নারায়ণপুর বাজারের প্রায় 100খন দোকানত অগ্নিসংযোগ দুর্বৃত্তর মহারাষ্ট্রত যাত্রীবাহী রেলল শিলগুটি নিক্ষেপ দুর্বৃত্তর মহারাষ্ট্রের জলগাঁও জেলায় সংঘটিত হয়েছে এই ঘটনা বিবাহ পাশত আবদ্ধ হল অনন্ত অম্বানী আর রাধিকা মার্চেন বিবাহের পাশত শনিবারে বিয়লি জিও ওয়ার্ল্ড কনভেনশন সেন্টারত নবদম্পতির শুভ আশীর্বাদ অনুষ্ঠান অনন্ত রাধিকার বিবাহের সাক্ষী হয়ে রল বহু প্রখ্যাত ব্যক্তি নামি দামি তারকা প্রখ্যাত উদ্যোগপতি আর বিশ্বনেতারে ভরি পড়ল মুম্বাইয়ের জিও ওয়ার্ল্ড কনভেনশন সেন্টার দেওবারে বিয়ার অভ্যর্থনা অনুষ্ঠান জিও ওয়ার্ল্ড কনভেনশন সেন্টারতে অনুষ্ঠিত হব অভ্যর্থনা অনুষ্ঠান অনুষ্ঠানত হলিউডের শিল্পীয় পরিবেশন করব সংগীতানুষ্ঠান বিজেপির দলীয় অসন্তুষ্টিক লো প্রতিক্রিয়া মুখ্যমন্ত্রীর বিজেপির পর দুই এজন কংগ্রেস যাব পড়ে বলে মন্তব্য মুখ্যমন্ত্রীর কংগ্রেসের পর দর্জনে দর্জনে বিজেপি নেতা আহিল বলেও মন্তব্য মুখ্যমন্ত্রীর নতুন রাজনৈতিক দল অসম জনসংঘ গঠন সন্দর্ভত প্রতিক্রিয়া মুখ্যমন্ত্রীর অসম জনসংঘ গঠন হলে তেও ভাল পাব বলেহে মন্তব্য বিজেপির বহু নেতাই কংগ্রেসত যোগ দিব বলে দাবি কংগ্রেসী সাংসদ প্রদ্যুৎ বরদলৈ শীঘ্রে কংগ্রেসের বৃহৎ যোগদান কার্যসূচী হব বলে মন্তব্য কংগ্রেস নেতাজনের পঞ্চায়েত আর 2026ৰ কংগ্রেসে সাজু করেছে একশন প্লেন 2026 চনত ইন্ডিয়া এলায়েন্সে সরকার গঠন করব বলে দাবি করেছে সাংসদ প্রদ্যুৎ বরদলৈয়ে অসমৰ বান খহনীয়াক লৈ সৰব সাংসদ প্রদ্যুৎ বরদলৈ অসমৰ বান খহনীয়া সমস্যা সমাধানৰ বাবে কেন্দ্রীয় সরকারক ব্যবস্থা গ্রহণের দাবি এআইডিএফৰ ভৱিষ্যতক লৈ সন্দিহান বিধায়ক আমিনুল ইসলাম এআইডিএফৰ নতুন সমিতি গঠনৰ পোষকতা কৰিছে প্ৰাক্তন সাংসদ বদ্রুদ্দিন আজমলে হাইলাকান্দির প্রাক্তন অগপনেতা আফতাবউদ্দিন লস্করের বিরুদ্ধে সরব অগপনেতা সুনীল ডেকা অগপ দলে টকার বিনিময়ে 2021ৰ নির্বাচনত প্রার্থিত্ব প্রদানের অভিযোগ তুলিছিল আফতাবউদ্দিনে পেরিস অলিম্পিক গেমসলৈ সাজু অসম কন্যা লভলিনা বৰগোহাঁই সম্প্রতি জার্মানীত অনুশীলনত ব্যস্ত লভলিনা 12 দিন পিছত পেরিসত আরম্ভ হব অলিম্পিক ওয়ার্ম আপ ম্যাচত জয়ী হয়েছে লভলিনা বিশ্বকাপ জয়ের পিছত জিম্বাবুয়ের বিরুদ্ধে টি টুয়েন্টি শৃঙ্খলা দখল করলে ভারতে পাঁচখনিয়া খেলর শৃঙ্খলাত 3-1ৰ ব্যবধানত সিরিজ নিজের নামত করলে টিম ইন্ডিয়ায় ইন্ডিয়া বুক অফ রেকর্ডসত নিজের নাম সন্নিবিষ্ট করবলে সক্ষম হয়েছে গহপুরের নবম শ্রেণীর একগী ছাত্রই ত্রিভুজর কালি উলিওয়া এক সূত্র উদ্ভাবনের এই সফলতা অর্জন করেছে এই ছাত্রজনে সোণালী জয়ন্তী বর্ষত ভরি দিলে নগাঁও জেলার রায়ডঙ্গিয়ার কোরসুং অঞ্চলের অগ্রণী শিক্ষানুষ্ঠান উদয় চন্দ্র শইকীয়া উচ্চ মাধ্যমিক বিদ্যালয় জম্মু কাশ্মীরের ঐতিহাসিক শ্রী মাতা বৈষ্ণদেবী মন্দিরত ভক্তর ভিড় জম্মু কাশ্মীরের কাটরার ত্রিকুটা পর্বতত অবস্থিত শ্রী মাতা বৈষ্ণদেবী মন্দির 45 সংখ্যক নাট্যবর্ষের সাজু আবাহন থিয়েটার বাইহাটাত আরম্ভ নাট্য দলটির আখড়া গোসাইগাঁওত আশার প্রতিস্থাপক সভাপতি জাস্টিন লাক্রার নবম মৃত্যুবার্ষিকী পালন আশার কোকরাঝার জেলা সমিতির উদ্যোগত অনুষ্ঠিত হয় শ্রদ্ধাঞ্জলি অনুষ্ঠান শরীর চর্চাত ব্যস্ত মন্ত্রী অতুল বরা কাজিরঙ্গার বরজুরীত অত্যাধুনিক জিম মুক্তি মহানগরীর সমীপর দ্বীপর বিলত আরম্ভ হল হস্তীদন্ডী নির্মাণের প্রারম্ভিক কাম বন্য হস্তীর অন্য জীব জন্তুর সুরক্ষার নির্মাণ করা হব ৩.৫ কিলোমিটার দৈর্ঘ্যর উড়ন সেতু বিলাসীপালার হাতিপোতা প্রথম খণ্ড গাঁত রাসেল ভাইপারর আতঙ্ক বানত মাছর জাল মারুতে অতি আহিল সন্দেহজনক রাসেল ভাইপার সাপডাল বিশিষ্ট ঔপন্যাসিক রঞ্জু হাজরিকার উপন্যাসের ভিত্তি নির্মাণ ওয়েব সিরিজ মূল উপন্যাস ক্ষুধাতুর সগুণের আধারত নির্মিত ওয়েব সিরিজখনের নাম ক্ষুধা গুয়াহাটী প্রেস ক্লাবত নীলমণি সেন ডেকার গ্রন্থ উন্মোচনী সভা গ্রন্থ উন্মোচনী অনুষ্ঠানত অসম সাহিত্য সভার সভাপতিকে ধরে উপস্থিত থাকে বহু সংখ্যক বিশেষ ব্যক্তি এয়া আছিল দ্রুত সংবাদ নমস্কার এইটো মাইথান স্টিল নহয়।